যিহেতু এণ্ডত মানে মই সদায় এটা এটা হাতৰ দিম আৰু কমনি কৰি জনাব আপোনালোকে। তো আজি হাতৰটো হৈছে সহেল লগে আছে আপোনালোকে পুনৰবাৰ স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ' মোৰ ইউটিউব চেনেলটোলৈ। আৰু আজি ভিডিঅ'টো ধামাকা হ'ব লগা আছে কিয়নো থাম্বনেইল চাই নিশ্চয় গম পাইছে আজি ভিডিঅ'টো চাই আপোনালোকেও লং জাম্প এক্সট্ৰা মাৰিব পাৰিব, চাইক্লিং মাৰিব পাৰিব, তো কেনেকৈ কি কি এক্সাৰচাইজ কৰিবলৈ সকলোবোৰ দেখাই আছোঁ। আৰু মোৰ লগত আছে আদিত্য, আদিত্য কিবা এটা কৈ দিয়া, আদিত্য আজি কেমেৰাটো ধৰি দিব, ল'বলক দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট এক্সাৰচাইজটো আপোনালোকক দেখাই আছোঁ, জাষ্ট এইটো জাম্প মাৰিব, যিমান পাৰে সিমান ওপৰত জাম্প মাৰিব, গুৱাহাটী মাটি নেপেলাব, জাষ্ট এনেকৈ জাম্প কৰি দিব, যিমান পাৰে সিমান ওপৰত জাম্প কৰিব। তো তেতিয়া কি হাইট ল'ব পাৰে মানে জাম্পত। আৰু এতিয়া মই ছেকেণ্ড এক্সাৰচাইজ দেখাব লৈছোঁ, চাই থাকোঁ ছেকেণ্ড এক্সাৰচাইজ কি কৰোঁ। তো ফক জাম্পটো গম পায় আপোনালোকে, ফক জাম্প কৰিব, ফক জাম্প কৰোঁতে যিটো এনেকৈ ফক জাম্প কৰে ন, সেইটো জাষ্ট গুহাটো এনেকৈ মাটিত নেপেলাব। থাৰ্ড এক্সাৰচাইজটো দেখাব লৈছোঁ, থাৰ্ড এক্সাৰচাইজটো আপোনালোকে ডাইৰেক্ট যিমান পাৰে সিমানেই মাৰিব, কিন্তু গুহাটো মাটি নেপেলাব, ৰাস্তাটো মাৰিব, গুহাটো মাটি নেপেলাব, এনেকৈ মাৰি থাকিব যিমান পাৰে। মই এতিয়া বৰ্ড এক্সাৰচাইজটো দেখাব লৈছোঁ, বৰ্ড এক্সাৰচাইজৰ কাৰণে এনেকৈ আছিলে, এনেকৈ বহি ল'ব, এনেকৈ গুহাটো মাটি নেপেলাব আৰু এনেকৈ খোজ কাঢ়িব, গুহাটো ডেইলি নকৰিলেও হ'ব, সপ্তাহত তিনিদিন কৰিলেও হৈ যাব, ডেইলি কৰিব নালাগে, কাৰণ ডেইলি কৰিলে আমাৰ ৰাতিপুৱা প্ৰব্লেম হ'ব পাৰে, সেইটো কাৰণে সেইকেইটা এক্সাৰচাইজ দেখালোঁ সেইকেইটা কৰি থাকিব, সপ্তাহত তিনিদিন কৰিলেও হ'ব। তো কি হয় এক্সাৰচাইজকেইটা কৰাৰ লগে লগে কি হয়, আমি জানো যে লং জাম্প মাৰিলে কি হয় আমাৰ এই ভৰিটো জোৰ লাগে, আৰু আমি যোনকেইটা এক্সাৰচাইজ দেখালোঁ সেইকেইটা যদি কৰোঁ মানে ভৰিটো এডোখৰত জোৰটো পাম আৰু আমি তেতিয়া টেকম ল'বৰ কাৰণে উজু হ'ব, সেইটো কাৰণে আমি এক্সাৰচাইজকেইটা কৰিব লাগে ফাৰ্ষ্ট মৰাৰ আগত। মই দেখাইছোঁ, এতিয়া দেখাম মই কেনেকৈ মই পুহিব লাগে, কেনেকৈ চাইক্লিং মাৰিব লাগে সেইটো দেখাই আছোঁ আপোনালোকে, আৰু এইকেইটা এক্সাৰচাইজ কৰি থাকিব, তো এতিয়া চাইক্লিং মাৰিব লওক। আৰু এতিয়া মই চাইক্লিংটো দেখাম কেনেকৈ মাৰিব লাগে চাইক্লিংটো, চাইক্লিং মাৰিবৰ কাৰণে যোনটো আপোনাৰ লং জাম্প ট্ৰেক আছে সেইটো ৰানিং ট্ৰেক আছে সেইটো আধা ল'ব, আধা লৈ পিনে তাৰপৰা আহিব শ্ল' আহিব, জাষ্ট প্ৰেক্টিচ কৰিব, সেইটো কাৰণে একেবাৰে মাৰিব নাচাব, চিন্তাল নাচাব, ফাউল হৈছে নাই সেইটো মেটাৰ নকৰে। যেতিয়া আমি চাইক্লিং শিকিম ফাৰ্ষ্ট আমি কি কৰিম, জাষ্ট ট্ৰাই কৰিম, প্ৰথমতে চাইক্লিং মাৰিবৰ কাৰণে ট্ৰাই কৰিম, তো মই দেখাই আছোঁ কেনেকৈ কি কৰিব লাগে। এনেকৈ ট্ৰাই কৰিব চাইক্লিং মাৰিবৰ কাৰণে ট্ৰাই কৰিব, ভৰিকেইটা আগত নিব চাব অলপ ট্ৰাই কৰিব, আৰু হাইটটো ল'ব যিমান পাৰে সিমান হাইট ল'ব, টেকঅফ লওঁতে প্ৰথমে হাইটটো দৰকাৰ হয়, হাইটটো ল'ব চাব, তেতিয়াহে আমাৰ চাইক্লিং আহিব, এক্সাৰচাইজকেইটা কৰি থাকিব। আজিলৈ ভিডিঅ'টো ইমানে, যদি ভিডিঅ' ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি ভিডিঅ' নতুনকৈ চাইছে তেনেহ'লে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰক। আৰু এটা কথা ক'ব থাকি গৈছিলে আপোনালোকক, যেতিয়া লং জাম্প মাৰি 100 মিটাৰ ৰানিংটো ডেইলি প্ৰেক্টিছ কৰিব লাগে, কাৰণ তেতিয়া আমাৰ কি হয় লং জাম্পটো অকণমান ইনক্ৰিজ হয়, আমি বেছিকৈ লং জাম্প মাৰিব পাৰোঁ, সেইকাৰণে আপোনালোকে কি কৰিব ডেইলি 100 মিটাৰ ৰানিং কৰিব, আৰু যিমান পাৰে সিমান স্পীড ৰানিং কৰিব 100 মিটাৰটো, যিমানে স্পীড ৰানিং কৰি আহিব সিমানে লং জাম্প আহিব আপোনাৰ। তো আৰু মোৰ প্ৰথমতে নাহিছিলে, মই প্ৰথমতে ইমানখিনি কৰিছিলোঁ, চাই হ'লেও পোৱাগৈ নাছিলে, 15 চাৰে 15 আহিছিলে, পিছত মই লাহে লাহে এক্সাৰচাইজখিনি কৰিলোঁ, 100 মিটাৰ মাৰিলোঁ খুব, তাৰপিছতে মোৰ এতিয়া 17 চাৰে 17 18 কেতিয়াও পাওঁগৈ, ইমানখিনি আহে, আৰু এক্সাৰচাইজ ডেইলি কৰিব মই দেখুৱা, মই যিকেইটা এক্সাৰচাইজ কৰিলোঁ সেইকেইটা আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ, তো সেইকেইটা এক্সাৰচাইজ কৰিব আপোনালোকেও।
আৰু আমাৰ এই ফিল্ডত অহা বেছিভাগৰে চাইক্লিং আহে বাৰু, সকলোৱে চাইক্লিং মাৰিব জনা হৈছে এতিয়া আৰু সবৰে আহে, এক্সেলেণ্ট আহি আছে সকলোৱে। তো ভাল মাৰিছে লং জাম্পো। তো আপোনালোকৰ লং জাম্প কিমান আহে কি আহে সকলোবোৰ কমেণ্ট কৰি জনাব আৰু ক'ৰ ক'ৰ পৰা মোৰ ভিডিঅ' চাই আছে সেইটো কমেণ্ট কৰি জনাব। তো আজিৰ ভিডিঅ'টো ইমানতে সামৰো আৰু শেষত মই এতিয়া হাঠৰ এটা সুধিছোঁ, আপোনালোকে কমেণ্ট কৰি জনাব। তো হাঠৰটো যোনটো ক'ব পাৰিবি নাই কমেণ্ট কৰি জনাই দিবি, কমেণ্ট কৰি জনাই দিবি নে উত্তৰটো দিবলৈ চেষ্টা কৰিম, কিন্তু হাঠৰ সুধিবলৈ মোৰ মই সুধিছোঁ আপোনালোকে, আপোনালোকে কমেণ্ট কৰি জনাব। আৰু মই ভাবিছোঁ প্ৰত্যেক ভিডিঅ'টো এণ্ডত মানে মই সদায় এটা এটা হাঠৰ দিম আৰু কমেণ্ট কৰি জনাব আপোনালোকে। তো আজি হাঠৰটো হৈছে তিনিটা আখৰে মোৰ নাম, বাকচত সোমালে চব খাম। তো চিধাকৈ লিখিলেও মোৰ নাম আৰু উল্টাকৈ লিখিলেও মোৰ নাম। তো হাতৰটো কমেণ্ট কৰি জনাব আনচাৰ কি হয়। গুড জব, পাৰিলে নিশ্চয় ক'ব কমেণ্ট ছেকশ্যনত। বাই বাই।